অকনে আনে অমিতা, আমিনাই আনে আম, মূল্যায়নৰ বহি আমি কেতিয়াকৈ পাম? প্ৰতিবাদৰ এই ভাষা শিক্ষক সমাজৰ। আজি পর্যন্ত এই সাময়িক মূল্যায়নৰ বাবে বিদ্যালয়বিলাকত বা বিদ্যালয়বিলাকৰ ছাত্র ছাত্রীসকলক আমি শিকাবৰ বাবে যি বিনামূলীয়া বহি দিয়া হয়, আজি পর্যন্ত চৰকাৰে বিদ্যালয় যোগদান নকৰিলে। আৰু ইয়াৰ পৰিপ্ৰেক্ষিতত আজি প্ৰতিখন বিদ্যালয়ে প্ৰধান শিক্ষকসকলে হওক বা সহকাৰী শিক্ষকসকলক নিজে দোকানৰ পৰা বহি কিনি আনি ছাত্র ছাত্রীৰ মাজত দ্বিতীয় মূল্যায়ন কাৰ্যসূচী আৰম্ভ কৰিব লগা হৈছে। ৰাজ্যৰ প্ৰাথমিক বিদ্যালয়সমূহত শুকুৰবাৰৰ পৰা আৰম্ভ হৈছে মান নিৰূপণ পৰীক্ষা। প্ৰথমবাৰৰ দৰে দ্বিতীয়বাৰো মূল্যায়নৰ বহি অবিহনে মান নিৰূপণ পৰীক্ষাত বহিল ছাত্ৰ ছাত্ৰী। শিক্ষা বিভাগে যোগান ধৰিব নোৱাৰিলে অভ্যাসন ও মূল্যায়ন বহি। দোকানৰ পৰা দিষ্টা কাগজ কিনি পৰীক্ষা পাতিলে শিক্ষকে। চৰকাৰে কিন্তু এতিয়ালৈকে প্ৰাথমিক বিদ্যালয়সমূহত মূল্যায়নৰ অভ্যাসন বহি যোগান ধৰা নাই। বৰ্তমানেও যদিও আমি বিভাগৰ লগত যোগাযোগ কৰিছোঁ, কিন্তু তেখেতসকলৰ পৰা কোনো সুদুত্তৰ নাই। আজিৰে পৰা প্ৰাথমিক বিদ্যালয়সমূহত দ্বিতীয় সাময়িকী মান নিৰূপণ অনুষ্ঠিত হৈছে, কিন্তু সকলো ছাত্ৰ ছাত্ৰীয়ে নিজৰ দ্বাৰা অনা কাগজৰ দ্বাৰাহে তেওঁলোকে পৰীক্ষাত অৱতীৰ্ণ হ'ব লগা হৈছে। বিভাগৰ তৰফৰ পৰা আজিলৈকে যোগান ধৰা নহ'ল, ই অত্যন্ত দুৰ্ভাগ্যজনক। আজি এটা মূল্যায়ন আমাৰ ইতিমধ্যে হৈ গৈছে, আজি দ্বিতীয়টো মূল্যায়ন, কিন্তু দ্বিতীয়টো মূল্যায়ন আৰম্ভ হোৱাৰ দিনটোলৈকে বিভাগৰ তৰফৰ পৰা এই মূল্যায়নৰ অভ্যাসন বহীখন যোগান ধৰিব নোৱাৰাটো নিশ্চয় অত্যন্ত দুৰ্ভাগ্যজনক কথা। প্ৰথমবাৰৰ গোট পৰীক্ষাৰ সময়ত চৰকাৰে মূল্যায়ন বহি যোগান ধৰিব নোৱাৰাৰ বাবে বহুবাৰ শিক্ষামন্ত্ৰীক আবেদন জনোৱা হৈছিল, কিন্তু তাৰ পিছতো কোনো ব্যৱস্থা গ্ৰহণ নকৰাত দ্বিতীয় মান নিৰূপণ পৰীক্ষাৰ সময়ত সামাজিক মাধ্যমত এনেধৰণে প্ৰতিবাদ কৰিলে শিক্ষক সমাজে। আমাৰ ভাৱে যিখিনি আমি বাধ্যতামূলকভাৱে দিওঁ, সেইখিনি যদিও আমি টেক্সটবুক সকলো ছাত্ৰ ছাত্ৰীয়ে সময়মতে পাইছে, বাকী বহীখন ছাত্ৰ ছাত্ৰীয়ে নিজেও সেইখন যোগাৰ কৰি ল'ব পাৰে। আৰু এইবাৰ আমি যিখিনি যোগান দিওঁ সেইখিনি এডিশ্যনেল ওপৰঞ্চি, সেইটো দিয়াৰ ক্ষেত্ৰত যিহেতু এইবছৰ নিৰ্বাচন অনুষ্ঠিত হৈছিল, মডেল কোড অফ কণ্ডাক্ট আছিল, চ' মডেল কোড অফ থকাৰ কাৰণে আমাৰ টেণ্ডাৰিং প্ৰক্ৰিয়াটো আমাৰ অলপ পিছুৱাই যায়, আৰু পিছুৱাই যোৱাৰ কাৰণে তেওঁলোকে মূল্যায়ন বহি পাওঁতে দুদিন পলম হৈছে, কিন্তু ওৱানৰ পৰা এইটলৈকে ছাত্ৰ ছাত্ৰীসকলে মূল্যায়ন বহি পাব। হিৰক জ্যোতি মালাকাৰৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।